অসমৰ কাৰ্বি আংলং জিলাৰ ডিফু চহৰত বৰ্তমান ডেংগুৰ মহামাৰীৰ বৃদ্ধি পাইছে। 3 আগষ্টলৈকে ৰেপিড এণ্টিজেন পৰীক্ষা আৰু এলিছা পৰীক্ষাৰ পৰা পজিটিভ ৰোগীৰ সংখ্যা হৈছে 1737 লোক। স্বাস্থ্য বিভাগৰ সূত্ৰ অনুসৰি ৰোগৰ বিস্তাৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ কাৰণ হ'ল উচ্চ শ্ৰাস কৰিব নোৱাৰা। 3 আগষ্টত পজিটিভ ৰোগী 89 হোৱাৰ বিপৰীতে ডেংগুত আক্ৰান্ত হৈ 2 লোকৰ মৃত্যু হয়। স্বাস্থ্যসেৱাৰ যুটীয়া সঞ্চালক বিষয়া ডাক্তৰ বৰসিং ৰংপিয়ে কয় যে এতিয়ালৈকে ই উচ্চ হ্ৰাস কৰিব পৰা নাই, য'ত ইডিছ ইজিপ্ট নামৰ মহ কঢ়িয়াই অনা ডেংগুৰ বীজাণুটোৱে বংশবৃদ্ধি কৰে। তেওঁ কয় যে ডেংগুৰ বীজাণু কঢ়িয়াই অনা মহৰ আন মহৰ দৰে অদ্ভুত বৈশিষ্ট্য আছে। কণীটো ডেংগুৰ বীজাণু থাকিব পাৰে, সংলগ্ন হোৱাৰ পিছত যদি মহে মানুহক কামোৰে তেন্তে ই পুনৰ বীজাণু বিয়পাব পাৰে। তেওঁ কয় যে ডেংগুক আলোকিত কৰিবলৈ প্ৰতিজন ব্যক্তিয়ে উৎসাহৰ বাবে ঘৰতে এই অনুশীলন চলাব লাগে। আটাইতকৈ সহজ পদ্ধতিটো হ'ল পানী স্থবিৰ হ'বলৈ নিদিয়া। ফুলৰ টাব, পুৰণি টায়াৰ, খালী বটল আৰু বাল্টিং আৰু নলাৰ পৰা সকলো স্থবিৰ পানী নিষ্কাশন কৰিব। মহে ফ্ৰিজৰ পিছফালে যিটো আৰ্দ্ৰ আৰু এচিৰ আউটলেট পানীত কণী পাৰে। ডিফুচৰ 4 অঞ্চল বিৰলা, হৰিলাল বস্তি, শিৱবাৰী আৰু পানবাৰীক ৰেড এলাৰ্ট অধীন ৰখা হৈছে। এই ৰোগত আক্ৰান্ত ৰোগীৰ সৰ্বাধিক সংখ্যা এই অঞ্চলৰ। ডিফু চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত ডেংগু সংক্ৰমণৰ বাবে শ্ৰীমতী ৰহিলা তেৰণপীৰ মৃত্যু হয়। মনোজ সিং টি, লোকেলিটি ইন অসম। ফাৰ্মাচীয়ে লং বা বাহিৰা লং লা ডেংগু আটেষ্ট কেকলেম লা মাংস আটেষ্ট আমি এনেকৈ ৰেপিড টেষ্ট এণ্টিজেন টেষ্ট কুচিকি পুকু লা মাংস আটেষ্টকে লাকে কনফাৰ্মেটৰী কালি লা বাংকে চুনে চুনি কেলং আতুম আবাং ফান্দা জং চি লা চব টেষ্ট ক্লেম ৰখিলোঁ তাতে পজিটিভ ক্লাম বেজি লা চি লা মাংসকে লা চাৰ্ভেলেঞ্চ আফা মানে যাতে লাচন ৰেপিড টেষ্ট লওঁ পজিটিভ লোকো তাতে লা মেডিকেল কলেজ নিতমা লেবৰেটৰী দৌ লাক এলিজা টেষ্ট ক্লেম লাগি লা পেনকেট জইণ্ট ডাইৰেক্টৰ হেল্থ চাৰ্ভিচেছ অফিচ লওঁ আমাৰ তাৰ আই ডি এছ পি নিতমা চেল দৌ লাগাক চি আভি ফ্ৰী অফ কষ্ট পেন